আজি ননৈপাড়া বাগানত আহিছিলোঁ। ইয়াৰ চাৰিজনী ছোৱালী ৰেস্কিউ কৰা হৈছে অৰুণাচলৰ পৰা। এই ছোৱালী চাৰিজনীক বিক্ৰী কৰি দিয়া হৈছিলে। আজি আৰু দুগৰাকী ছোৱালী আহি আছে, বৰ্তমান ৰাস্তাত আছে। গতিকে ছয়গৰাকী আজি যোৱা তিনিদিনৰ ভিতৰত ইয়াত উদ্ধাৰ কৰা হৈছে। আৰু কেইটামান হটস্পট দেখা গৈছে যে ভূটান বৰ্ডাৰত থকা ওদালগুৰি জিলা, এইটো ট্ৰেডিশ্যনেলি কিন্তু এইটো আছে দেই, এইটো নহয় যে এইকেইদিনতে হৈছে। কিন্তু আমি বৰ উদ্বেগেৰে লক্ষ্য কৰিছোঁ, বাগানবিলাকৰ ভিতৰত এটা সংস্কাৰ এটা দৰকাৰ হৈছে, এটা ষ্ট্ৰং আই এটা দৰকাৰ হৈছে। বিশেষকৈ যিখিনি স্কুল ড্ৰপ আউটছ হৈছে ছোৱালী, তেওঁলোকে কি কৰিব, তেওঁলোকে কৰিবলৈ কিবা এটা তেওঁলোকৰ ৰাস্তা এটা যদি নহয় তেতিয়াহ'লে এটা ডিফিকাল্টি আছে। গতিকে নিজৰ ছ'চাইটেলেই নহয়, ষ্ট্ৰাকচাৰেল ইছ্যুজ কিছুমান আছে ইয়াত, সেইখিনি নিশ্চয় বাগান কৰ্তৃপক্ষই হওক, চৰকাৰৰ বিভিন্ন অংগই হওক, এইখিনি এড্ৰেছ কৰিব লাগিব। কিন্তু কথা হ'ল, এইটো এটা ডেঞ্জাৰাছ ট্ৰেণ্ড, আৰু ইয়াৰ কিছুমান জুভেনাইলছো ইয়াত ইনভল্ভ হৈ আছে, মানে সৰু ল'ৰাও ইনভল্ভ হৈ আছে। এইটো নহয় যে অকল ডাঙৰ মানুহ কেইটামান ইনভল্ভ হৈছে, এইটো বাহিৰা মানুহ অহাটো পিছৰ কথা, বাহিৰা মানুহ আহিব, কিন্তু প্ৰথম কামখিনি গণ্ডগোলখিনি ভিতৰতে হৈছে, সেইটো লক্ষ্য কৰা গৈছে। গতিকে ওদালগুৰিত আগতেও কেইবাবাৰো উদ্ধাৰ হৈছে আৰু এতিয়াও হৈছে, আৰু ট্ৰাফিকিং কেছবিলাকত আমি অসম পুলিচে বৰ ষ্ট্ৰং একশ্যন ল'বৰ কাৰণে আমি উদ্যত হৈছোঁ এতিয়া, কাৰণ এইটো ননচেন্স সহ্য কৰা নহ'ব। আৰু মোৰ খবৰৰ মতে বৰ্তমান আমি পাইছোঁ দিল্লী আৰু মুম্বাইতো কিছুমান ছোৱালী ট্ৰেভেল কৰা হৈছে এইবোৰ জেগাৰ পৰা। আৰু মই এতিয়া বাগানৰ উদ্ধতম কৰ্তৃপক্ষৰ লগতে বহিম এতিয়া, আৰু তেওঁলোকক কিছুমান মই ছাজেশ্যন দিম। আৰু বাগানত থকা মানুহখিনি এতিয়া VDP মহিলা VDPও ইয়াত এটা আছে, প্ৰত্যেকে দায়িত্ব ল'ব লাগিব। এইটো নহয় যে পতা নেহি থা কেনেকৈ হ'ল নাজানো, এইবিলাক গালে নহ'ব। ইয়াত যিখিনি ইনভল্ভ কৰ্তৃপক্ষ থাকে সকলোৰে দায়িত্ব পালন হ'ব লাগিব, নহ'লে নহ'লে সবকে দায়ী বুলি আমি বিবেচনা কৰি, গতিকে আমি আজি এটা ষ্ট্ৰং মেছেজ দিব বিচাৰিছোঁ। আৰু যিকেইটা মানুহে ইতিমধ্যে পলাবলৈ চেষ্টা কৰিছে, সেইকেইটা সোনকালে ইমিডিয়েট ধৰা দিয়ক, নহ'লে বিফল হ'ব। আৰু এইবোৰ সৰু ছোৱালীৰ লগত ধেমালি কৰা কথা অসম পুলিচে একচেপ্ট নকৰে। আৰু মই দৰঙৰ আৰু ওদালগুৰিৰ ৰাইজলৈ আহ্বান কৰিম, এইবোৰৰ ওপৰত চকু ৰাখক, বিশেষকৈ ট্ৰেইন ষ্টেচন, ইয়াৰ পৰা এনেকৈ ছোৱালীবোৰ সৰবৰাহ কৰা তেনেকুৱা ধৰণৰ ব্যক্তি বাহিৰৰ পৰা আহক বা ইয়াৰ ভিতৰতে থাকক, এনেকুৱা মানুহখিনিৰ ওপৰত অকণমান নজৰ ৰাখক। আৰু ইয়াৰ মই ষ্টুডেণ্ট ইউনিয়নৰ দুজনমান মই ভাল ব্যক্তি দেখা পাইছোঁ, তেওঁলোকক মই মন কৰিছোঁ যে তেওঁলোকৰ ইচ্ছা আছে কৰিবলৈ, তেওঁলোকক আমি চব সহায় কৰিম যদি তেওঁলোকে চিনচিয়াৰলি কামখিনি কৰে। আৰু সংবাদ মাধ্যমকো ধন্যবাদ জনাইছোঁ যে তেওঁলোকেও যথেষ্ট এটা অগ্ৰণী ভূমিকা মই দেখিছোঁ ওদালগুৰি ছাইডৰ ভূমিকা এটা পালন কৰিছে আগতেও, এতিয়াও তেওঁলোকে সেইটো কৰি যাব। আমি একেলগে নিশ্চয় এই প্ৰব্লেমটো আমি সমাধান কৰিম, কাৰণ এইটো অসমৰ সমস্যা। আৰু সৰু ছোৱালীৰ লগত মাইনৰ গাৰ্লছৰ লগত কোনো অন্যায় হোৱাটো অসম বুলি সহ্য নকৰোঁ। থেংক ইউ।